অথলে যাব নেকি হাগ্রামা মহিলারীৰ দীর্ঘদিনীয়া দাবী আৰু আন্দোলন? কিয় দিলীপ শইকীয়াৰ মন্তব্যৰ প্ৰতিক্ৰিয়া দিব পৰা নাই বিটিআৰৰ মুখ্য কাৰ্যবাহী বিষয়া প্ৰমোদ বৰুৱে? বিটিচিৰ জনসাধাৰণে কি বিচাৰিছে? বিটিচিবাসীক ৰাজনৈতিকভাৱে সুৰক্ষা দিয়াত প্ৰমোদ বৰুৱা কোনোবাখিনিত ব্যৰ্থ হৈছে নেকি? এফালে হাগ্রামা মহিলারীর সংগ্রাম, আনফালে প্রমোদ বড়োর ক্ষমতার লোভ, এ সকলবোৰৰ পৰাই অনুমান কৰিব পাৰি নেকি বিটিচিবাসী আকৌ এবাৰ ৰাজনৈতিকভাৱে বঞ্চিত হ'ব? মঙ্গলদৈ লোকসভা সমষ্টিৰ সাংসদ দিলীপ শইকীয়াই দুদিন পূৰ্বে বিতৰ্কিত মন্তব্য কৰি কৈছিল যে বিটিচি চুক্তিত উল্লেখে নাই যে বিটিচিত দুটা লোকসভা সমষ্টি গঠন হ'ব লাগে। দিলীপ শইকীয়াৰ মন্তব্যৰ বিভিন্ন দল সংগঠনে প্ৰতিক্ৰিয়া দি অসন্তুষ্টি ব্যক্ত কৰিছিল। বিভিন্নজনে আশা কৰিছিল ইয়াৰ পিছত প্ৰমোদ বড়োৰ স্থিতি কি হ'ব, কিন্তু প্ৰমোদ বড়োৱে এতিয়া বিটিচিবাসীৰ দাবীক সঁহাৰি জনোৱাৰ পৰিৱৰ্তে বিজেপিৰ সাংসদ দিলীপ শইকীয়াক ৰক্ষণাবেক্ষণ দিয়াত নামি পৰিছে। দিলীপ শইকীয়াক ৰক্ষণাবেক্ষণ দিবলৈ গৈ সংবাদ মাধ্যমকো দোষাৰোপ কৰিবলৈ নাপাহৰিলে প্ৰমোদ বড়োৱে। প্ৰমোদ বড়োৰ অভিযোগ অসমত হেনো মিডিয়াই কোৱাতকৈ বেছি কথা দেখাই দিয়ে। লগতে দিলীপ শইকীয়াক মেণ্টেলি ডিষ্টাৰ্ব নকৰিবলৈ আহ্বান কৰিছে প্ৰমোদ বড়োৱে। এতিয়া প্ৰমোদ বড়োৰ মন্তব্যৰ পৰাই এনেকুৱা অনুমান কৰিব পাৰি নেকি যে মিত্ৰজোঁটৰ প্ৰাৰ্থীক ৰক্ষণাবেক্ষণ আৰু বিজেপি দলক সন্তুষ্ট কৰিবলৈ গৈ বিজেপিয়ে যি ক'ব সেয়াই মানি ল'ব প্ৰমোদ বড়োৱে? ধোঁৱা চাঙত উঠিব নেকি এতিয়া বিটিচিবাসীৰ দীৰ্ঘদিনীয়া দাবীসমূহ? চাওক, তেখেতে কিছুমান কথা কৈছিলে, এইটো কথা অলপ কোনোবা এটা মিডিয়াত অলপ বেছিকৈ কোৱা হ'ল। তেখেতে কিবা এটা এনালাইচিছত কিবা এটা কথা কয়, মই সেইটোকে এতিয়া মানে চাওক আপোনালোকেও চবেই এটা এটা মিডিয়াক ৰিপ্ৰেজেণ্ট কৰি আছে। এটা কথা মই অসমত অলপ মানে চাই পেলাই অলপ কেতিয়াবা কেতিয়াবা দুখ লাগে, কোনোবা এ ক'লে এইটো বি কৰি দিয়ে। এইটোৱে জানো বহুত প্ৰয়োজন, তেনেকুৱা কৰাটো বহুত প্ৰয়োজন জানো, আপোনালোকেতো ছিনিয়ৰ জাৰ্ণেলিষ্ট হয়। চ' সেইকাৰণে মই অনুৰোধহে কৰোঁ যে পলিটিচিয়ানসকলে কেতিয়াবা কথা কোৱাই বাদ দি দিব। এতিয়া পলিটিচিয়ানে মুখ মেলি কিবা এটা কথা ক'লে সদায় বহুতৰে কথাটো এ টু বি কৰি দিয়ে, সেইটো ভাল কথা নহয়। তেখেতে যি কৈছে তাকে কওক। এতিয়া বিটিচিৰ চুক্তি, আমাৰ তিনিখন চুক্তি হৈ গ'ল, 93 চুক্তি, 2003 চুক্তি আৰু 2020 চুক্তি। তিনিখন চুক্তিতে পলিটিকেল ৰাইট, বিভিন্ন ৰাইটৰ কথা কোৱা হৈছে। আৰু 2003 যিটো একৰ্ড, ইয়াত কোৱা আছে যেতিয়া ডেলিমিটেশ্যন হ'ব, ইয়াত এছেম্বলিও ডেলিমিটেশ্যন হ'ব, ইয়াত পাৰ্লিমেণ্টো ডেলিমিটেশ্যন হ'ব। এই কথাটো লৈ পেলাই তেখেতে কিবা এটা কথা কৈছিলে। চ' এই কথাটো একৰ্ডত কি আছে সেইটো তেখেতেও হয়তো খুব ষ্টাডি কৰি চোৱা নাছিলে, বা একৰ্ডৰ যিটো স্পিৰিট আছিলে সেইটোকো বুজি পোৱাটো বহুতৰ কাৰণে ক্ৰিটিকেল, কাৰণ একৰ্ডটো এটা পাৰ্টিকুলাৰ চিটুৱেশ্যনত কোৱা হয়। তো সেইটো লৈ পেলাই কোনোবা এ টু বি কৰিলে ইয়াৰ পৰা আৰু কি ওলাব? আৰু জাষ্ট দিলীপ শইকীয়া ডাঙৰীয়াক অলপমান মানে কি কয় অলপ মেণ্টেলি অলপ ডিষ্টাৰ্ব কৰা হ'ব, আৰু বাকী যিবিলাকে চাইছে তেখেতসকলকো অলপ মেণ্টেলি ডিষ্টাৰ্ব কৰা হ'ব। ইয়াৰ বাহিৰেতো একো নহয়, ইয়াৰ পৰা কিবা ওলাব জানো? দিলীপ শইকীয়া ডাঙৰীয়াই কিবা এটা ক'লে কিবা চলিউশ্যন হ'ব, আমি কিবা এটা ক'লে চলিউশ্যন হ'ব? এইটো যিটো আছে এইটোৱে হ'ব, ইলেকশ্যন কমিশ্যনে যিটো কৰিব। আমি নিজৰ কথা ৰাখিছোঁ, আমাৰ নাম নিজৰ দাবী ৰাখিছোঁ, চবেই নিজৰ নিজৰ দাবী ৰাখিছে, সেইটোৱে হ'ব। ভৱেশ কলিতা ডাঙৰীয়াই হওক বা কোনোবাই হওক, আজি যিসকলে সমাজত আগত থাকি নেতৃত্ব দি আছে, কাম কৰি আছে, পলিটিকেল পাৰ্টিতে থাকক, ছ'চিয়েল অৰ্গেনাইজেশ্যনতে থাকক, বহুত সহজে কেনেকৈ মানে টাৰ্গেট কৰি লয় যে যি কি নহওক পলিটিকেল লিডাৰ এজনক বা যি কি নহওক মানে তেনেকুৱা পোষ্ট হোল্ড কৰি থকা মানুহক সদায় নেগেটিভ ইষ্টাব্লিছ কৰিবলৈ কিছুমান টেণ্ডেঞ্চি ওলাই আহিছে, সেইটো কিন্তু ভাল নহয়। আজি দেশত আজি বিজেপি আছে, কালি কোনোবা আহিব, পৰহি কোনোবা আহিব, যোনেই নাহক কিয় সেই নেতাসকলে সদায় ৰাতিপুৱাৰ পৰা গধূলি এটা মনোভাৱ লৈ ওলাই আহে যে সমাজৰ ভাল কৰিব লাগে, অঞ্চলৰ ভাল কৰিব লাগে, ৰাজ্যখনৰ ভাল কৰিব লাগে। কিন্তু যেতিয়া ৰাতিপুৱাৰ পৰা গধূলি কিবা এটা কথা ক'লে সেইটো নেগেটিভ ইষ্টাব্লিছ কৰাটো জড়িত কৰিব, কোনোবাই এটা ভুল কৰিছে ইয়াত টানি টুনি যেনেকৈ নহওক তাক সাঙুৰি অনাটো চেষ্টা কৰিব, ক'ৰবাত মানে কোনোবাদিনা চেলফি উঠিলে কাৰোবাৰ লগত, সেইটো মানে কোনোবা দিনত মানে লুগাই দিলে এই মানুহটোৰ লগত। এতিয়া হাজাৰ হাজাৰ মানুহে চেলফি উঠে, কোনে ভাল কোনে বেয়া আপুনিতো পাকবেগত ইগনোৰ কৰিব নোৱাৰে। চ' এনেকুৱা কথাবিলাক আজি চাবলৈ সময় আহিছে, আৰু মই আশা কৰোঁ যে মিডিয়াৰ ৰোলটো সদায় ফ'ৰ্থ পিলাৰৰ ৰোল এটা লৈ আহি আছে। তো সেইটো লাইনত কোনোবা কোনোবা যদি ফ'ৰ্থ পিলাৰৰ পৰা ফিফ্থ পিলাৰত যাব বিচাৰিছে, আকৌ ফ'ৰ্থ পিলাৰত অহাটো উচিত, মই সেইটো ৰিকুৱেষ্ট কৰোঁ।